12 ঘণ্টাৰ ভিতৰতে উদ্ধাৰ হল মৰিগাঁৱৰ অপহৃত শিশু। সন্তানহীন মহিলাই অপহরণ কৰিছিল শিশুটি। নেলিত উদ্ধাৰ আঢ়ৈ বছৰীয়া শিশুটি। স্বামীৰ ভাবুকিৰ পিছতেই কুকাৰ্য সংঘটিত কৰিছিল মহিলাই। আৰু আমি যেতিয়া খবৰ পাওঁ 12:30 বজাত, তাৰ পৰা আমি আমাৰ গোটেই টীমে লাগি প্ৰায় 12 ঘণ্টাৰ ভিতৰত আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ আৰু মহিলাজনীকো আমি গ্ৰেপ্তাৰ কৰিছোঁ। অপহৰণৰ 12 ঘণ্টাৰ ভিতৰতে মৰিগাঁও আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল মৰিগাঁও অসামৰিক চিকিৎসালয়ৰ পৰা অপহৃত হোৱা আঢ়ৈ বছৰীয়া শিশুটি। গ্ৰেপ্তাৰ হ'ল শিশু অপহৰণত জড়িত থকা মহিলা। নেলিৰ মহিলাগৰাকীয়ে কুকুৰবোৰে দিন দুপৰতে পৰিয়ালৰ কাষৰ পৰাই কোলাত তুলি লৈ গৈছিল শিশুটিক। এই সমগ্র দৃশ্য বন্দী হয়েছিল মরিগাঁও অসামরিক চিকিৎসালয়ৰ সিসিটিভি ক্যামেরাত। দিন দুপৰতে মানুহৰ ভিৰৰ মাজৰ পৰা শিশুটিক লৈ গৈছিল ঘৰলৈ। শিশু অপহৰণৰ ঘটনা পোহৰলৈ অহাৰ পিছতেই আৰক্ষীয়ে অভিযান চলাই উদ্ধাৰ কৰে অপহৃত শিশুটি। আমাৰ গোপন সূত্ৰৰ খবৰ মতে আমি গৈ তেওঁক উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ। নেলি অঞ্চলৰ এইটো ওচৰতে গাঁওখন, তাৰ পৰা উদ্ধাৰ কৰা হৈছে। কিন্তু কিয় চিকিৎসালয়ৰ পৰা মহিলাই অপহৰণ কৰিছিল আঢ়ৈ বছৰীয়া শিশুটিক, ইয়াৰ অন্তৰালত আছে আন এক কাহিনী। সন্তানহীন আছিল মহিলাগৰাকী। সন্তান নথকাৰ বাবেই বহুবাৰ স্বামীয়ে অত্যাচাৰ চলোৱাৰ লগতে দিছিল বিবাহ বিচ্ছেদৰ ভাবুকি। এতিয়া তেওঁ কোৱা মতে তেওঁ ল'ৰা ছোৱালী নাছিলে কাৰণে লৈ যোৱা বুলি কৈছে, কিন্তু আমি আৰু সৰবৰাহৰ এংগলটো আমি চাই আছোঁ, কিবা হয়তো তেনেকুৱা লিংক থাকিব পাৰে। শুকুৰবাৰে মহিলাগৰাকী আহিছিল চিকিৎসালয়ত ভৰ্তি হৈ থকা সম্পৰ্কীয়ৰ খবৰ ল'বলৈ। চিকিৎসালয়তে মহিলাগৰাকী চিনাকি হৈছিল শিশুটিৰ পৰিয়ালৰ সৈতে। কথা বতৰাৰ মাজতেই আহিছিল মহিলাগৰাকীৰ স্বামীৰ ফোন। আনৰ সন্তান জন্ম হোৱা খবৰ ল'বলৈ অহাৰ বাবে গালি গালাজ কৰিছিল মহিলাক। ইয়াৰ পিছতেই মহিলাগৰাকীয়ে কোলাত তুলি চিকিৎসালয়ৰ পৰা লৈ গৈছিল শিশুটি। নহয়, মোৰ তাৰমানে ল'ৰা ছোৱালী নাই যে, সেইটো কাৰণে তাৰমানে মই পোনপাল দি ডাঙৰ কৰিব নিদিলোঁ, পুহিম বুলি। আৰক্ষীয়ে অপহৃত শিশুটিক উদ্ধাৰ কৰাৰ লগতে গ্ৰেপ্তাৰ কৰে মহিলাগৰাকীক। আৰক্ষীৰ জেৰাতেই মহিলাগৰাকীয়ে স্বীকাৰ কৰিছে নিজৰ ভুল। মৰিগাঁৱৰ পৰা পৱন জ্যোতি ডেকা, নিউজ 18, অসম নৰ্থ ইষ্ট।